সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত ৰান্ধি দেখুৱাম পিয়ালি পালেং আৰু চয়াবিনৰ এটা খুব সুন্দৰ ৰেচিপি। আদা, নহৰু, পিঁয়াজ অবিহনে কিমান ধুনীয়াকৈ ৰান্ধি খাব পাৰি এই আঞ্জাখন। আহকচোন ইয়াত কি আছে আৰু কেনেদৰে ৰান্ধিছোঁ চাওঁ। এই ৰেচিপিটো ৰান্ধিবৰ কাৰণে মই লৈছোঁ এমুঠি পিয়ালি পালেং। যিকোনো পালেঙতে আমি এই ৰেচিপিটো বনাই খাব পাৰোঁ। আৰু লৈছোঁ 2টা বিলাহী। এটা বাউলত সৰু 10 টকীয়া এটা পেকেট, সেই পেকেটটোৰ চয়াবিন মই 5 মিনিটমানৰ কাৰণে গৰম পানীত উমলিবলৈ দিছোঁ। চয়াবিনখিনি কোমল হ'বলৈ দি বাকী সামগ্ৰীখিনি মই যোগাৰ কৰি লৈছোঁ। পালেংখিনি ধুনীয়াকৈ মিহিকৈ কাটি লৈছোঁ। বিলাহী দুটাও সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ আৰু 2টা শুকান জলকীয়া লৈছোঁ আৰু আধা চামুচ গোটা জিৰা। কেৰাহীখন গেছত গৰম কৰি এতিয়া মই মিঠাতেল লৈছোঁ। জোখমতে মিঠাতেল দিম। আপোনালোকে যি তেল খায় সেই তেলে ব্যৱহাৰ কৰিব পাৰে। খুব কমকৈ দিছোঁ। কেৰাহীখনৰ তেল গৰম হ'ল। এতিয়া মই যি আধা চামুচ গোটা জিৰা লৈছিলোঁ সেইখিনি গৰম তেলত দি দিছোঁ। জিৰাখিনি ফুটাৰ লগে লগে শুকান জলকীয়া 2টা দিলোঁ আৰু বিলাহীকেইটা দি পেলাই অলপ সময় ভাজিম। বিলাহীখিনি 2 মিনিটমান ভজাৰ পাছত এতিয়া মই আধা চাহ চামুচ হালধি দিলোঁ আৰু জোখমতে নিমখ দিছোঁ। নিমখখিনি মই প্ৰথমতে দি লৈছোঁ কাৰণ বিলাহীটো সিজোতে অকণমান সময় লাগে। নিমখ দিলে ই সোনকালে গলি যায়, সেইকাৰণে নিমখখিনি প্ৰথমতে দিলোঁ। আপোনালোকে জোখমতে নিমখখিনি দিব। বিলাহীটো সোনকালে গলিবৰ কাৰণে নিমখটো প্ৰথমতে দি লৈছোঁ। অলপ সময় ভজাৰ পাছত যেতিয়া বিলাহীখিনি গলি যাব তেতিয়া মই কাটি লোৱা পালেংখিনি দিম। এয়া বিলাহীখিনি গলি যোৱাৰ নিচিনা হৈছে। এতিয়া মই মিহিকৈ কাটি লোৱা পালেংখিনি তাতে দি দিছোঁ। পালেংখিনিও খুব ধুনীয়াকৈ লৰাই থাকিম। দুই মিনিটমান সময় ঢাকোনখন মাৰি থওঁ আৰু গেছটো কমাই দিম। এইখিনি এতিয়া গলি গ'ল। বিলাহী আৰু পালেং খুব ধুনীয়াকৈ মিহলি হৈ গৈছে আৰু সিজিছে। ইয়াতে মই যিখিনি চয়াবিন তিয়াই লৈছিলোঁ গৰম পানীৰে সেইখিনি এতিয়া দি দিছোঁ। আৰু গোটেইখিনি এতিয়া ধুনীয়াকৈ লৰাই দিম। বিলাহী, পালেং আৰু চয়াবিন মিহলি হোৱাকৈ অলপ সময় ভাজি থাকিম। তাৰপাছত ইয়াত অকণমান পানী দিম। যিটো বাউলত মই চয়াবিনখিনি তিয়াইছিলোঁ সেই বাউলটোতে এবাটি নহয়, প্ৰায় আধা বাটিতকৈ অলপ বেছি পানী ইয়াত যোগ কৰিছোঁ আৰু এইখিনি এতিয়া ভালকৈ উতলিবলৈ দিম। এয়া পানীখিনি শুকাই গৈছে। ইয়াতকৈ আৰু বেছি পানী শুকাবলৈ নিদিওঁ, ইমানতে ৰাখিম। এতিয়া একেবাৰে শেষত আঞ্জাখনৰ সোৱাদটো আহিবৰ কাৰণে মই এচামুচ জালুক লৈছোঁ। এচামুচ শুকান জালুক লৈছোঁ। এই জালুকখিনি মই আধা পিচা কৰি ল'ম। এয়া আধা পিচা কৰি ল'লোঁ। এতিয়া মই এইখিনি
আঞ্জাখনত দিম। মই ইমানখিনি ইয়াৰ আধা চামুচ দিছোঁ গুড়ি। আপোনালোকে যিমান জ্বলা খায় সেইটো অনুপাতত আঞ্জাখনত ঢালি ল'ব। কোনোবাই যদি আলু দিব খোজে তেতিয়াহ'লে আলুটো সিজাই লৈ ইয়াত ভাঙি দিলেও হৈ যাব, তেতিয়াও টেষ্টটো অকণমান বেলেগ ধৰণৰ হয়। মোৰ আজি পালেং আৰু চয়াবিনৰ ৰেচিপিটো সম্পূৰ্ণ হৈছে। মই এটা বাউলত এয়া কাঢ়ি লৈছোঁ। আদা, নহৰু, পিঁয়াজৰ অবিহনে খুব ধুনীয়াকৈ এই ৰেচিপিটো বনাই খাব পাৰি। আপোনালোকে এদিন চেষ্টা কৰি চাব। আৰু আজি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। ভাল লাগিলে লাইক কৰিব। আৰু কোনোবা যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।